এনআরসি কাটাটার একোৱে ৰুধিব পৰা নাই বাংলাদেশীক অসম সীমান্তত অপ্ৰতিৰুদ্ধ বাংলাদেশী অনুপ্ৰৱেশকাৰী বৃহস্পতিবাৰে পুনৰ আৰক্ষীৰ জালত পৰিল 17 অনুপ্ৰৱেশকাৰী বুধবাৰেও কৰায়ত্ত হৈছিল 12টা বাংলাদেশী কেনেকৈ কাটাটাৰ ভেদি দৈনিক অসমত সোমাইছে বাংলাদেশী নাগৰিক ধনৰ লোভত একাংশ সংখ্যালঘু দালাল নামিছে অসমত বাংলাদেশীৰ প্ৰৱেশ সুচলকৰণত এই চক্ৰয়ে ভুৱা আধাৰ কাৰ্ডকে ধৰি সকলো তথ্য দি বাংলাদেশী অনুপ্ৰৱেশকাৰীলৈ দলি চাপাৰি আহিছে আৰক্ষীৰ জালত পৰাৰ পিছতে ধৃত বাংলাদেশীয়ে স্বীকাৰ কৰিলে কেনেকৈ অসমৰ চুকতে থাকি অসমীয়াৰ বুকুত গুৰ মৰা দালালে সহযোগ কৰি আহিছে তেওঁলোকক নাম জানো না ও কোন জায়গার ছেলে তাও বলতাম না আমরা এই এলাকাতে চিনি ওই সাইড থেকে নিচ্ছে মানে লোক কারো কাছ থেকে কথা শুনে চাইছেন না ওইটা কে বাংলাদেশের লোক ছিল না ইন্ডিয়ার বাংলাদেশ মানে ইন্ডিয়ার কাউকে চিনেন না বৃহস্পতিবারে অসম মেঘালয় সীমান্তর এনইসি পথর হবরিবাড়িত আরক্ষীর জালত পড়িল অবৈধ বাংলাদেশীর 17 জনীয়া একটা বৃহৎ দল মেঘালয়ৰ ডালু সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছিল ধৃত বাংলাদেশীৰ এই দলটোৱে হেলেটিগঞ্জৰ পৰা বাছেৰে গুৱাহাটী অভিমুখে আহি আছিল বাংলাদেশীৰ দলটো কিন্তু গুৱাহাটী পোৱাৰ প্ৰাক মুহূৰ্তত মেঘালয় আৰক্ষীয়ে আটক কৰি দলটোৰ পৰা উদ্ধাৰ কৰিলে ভুৱা আধাৰ কাৰ্ড ইয়াৰ পিছতে 2 মহিলাসহ 17 অবৈধ বাংলাদেশীক হেলেডিগঞ্জ থানাত জেৰা চলালে মেঘালয় আৰক্ষীয়ে উল্লেখযোগ্য বুধবাৰেও ভাৰত বাংলাদেশ সীমান্তৰ হাত শিঙিমাৰিত গ্ৰেপ্তাৰ হৈছিল 12 বাংলাদেশী এই দলটোৱে মেঘালয়ৰ ডাউকি হৈয়ে অসমত প্ৰৱেশ কৰাৰ চেষ্টা চলাইছিল কিন্তু খাৰুৱা বান্ধা আৰক্ষীয়ে বিশেষ সূত্ৰে খবৰ পাই গ্ৰেপ্তাৰ কৰিছিল বাংলাদেশীৰ দলটোক অসম সোমোৱাৰ প্ৰাক মুহূৰ্তত এই দলটোৱে পোনপ্ৰথমে আধাৰ কাৰ্ড বনাই খোপনি স্থায়ী কৰাৰ চেষ্টা চলাইছিল এই দুয়োটা দলৰে ভাৰতত অনুপ্ৰৱেশৰ ধৰণ কৰণ তথা সকলো প্ৰক্ৰিয়া একে অসমত থকা একাংশ দালালেই এইদৰে ভুৱা আধাৰ কাৰ্ডেৰে বাংলাদেশীক অসমলৈ আনি অসম তথা অসমীয়ালৈ আনিছে সংকট মান কাছাৰৰ পৰা শাহজাহান আলীৰ প্ৰতিবেদন News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ